ডিফু চহৰৰ পানবাৰীত উজাগৰে থাকি ৰাইজৰ প্ৰতিবাদ গধুলিৰে পৰাই পুৱালৈ প্ৰতিবাদ ৰাইজৰ প্ৰতিবাদ ডিফু স্মশানঘাট পথতো পথৰ ওপৰত গছ পেলাই ৰাইজে এদৰে অৱৰোধ কৰি ৰাখিলে স্মশানলৈ যোৱা পথটো ৰাইজৰ এই প্ৰতিবাদ কাৰ্বি আংলং জিলা প্ৰশাসন আৰক্ষীৰ বিৰুদ্ধে কিন্তু কিয় এই প্ৰতিবাদ ৰাইজৰ কোভিড-19 আক্ৰান্ত হৈ 7 জুনত মৃত্যু হৈছিল বকলিয়াঘাট সোনপুৰা গাঁৱৰ অৰুণ কাকতিৰ কাকতিৰ মৃতদেহ সৎকাৰৰ বাবে প্ৰশাসনে স্থান নিৰ্ধাৰণ কৰিছিল ডিফু লাণ্ডিং পথৰ 8 কিলোৰ এক স্থান 8 কিলোত কাকতিৰ মৃতদেহ সৎকাৰৰ বাবে ৰাইজে প্ৰদান কৰা নাছিল অনুমতি তাৰ পাছত প্ৰশাসনে পানবাৰী শ্মশানত কৰিব বিচাৰিছিল কাকতিৰ সৎকাৰ ৰাইজৰ অগোচৰে নিশা শ্মশানত প্ৰস্তুতি চলাইছিল সৎকাৰৰ কিন্তু এই খবৰ বিয়পি পৰাত আতংকিত হৈ ৰাইজৰ প্ৰতিবাদ ইয়াত চব দুখীয়া হাজিৰা কাম কৰি খোৱা মানুহ কালি যাব কামত ইয়াত কোৱাৰেণ্টি ইয়াত কব কৰোণা বেমাৰৰ মানুহ জাগাৰ মানুহ পানবাৰীত প্ৰতিবাদ হোৱাৰ উপৰিও শ্মশানলৈ যোৱা ডিফু শ্মশানঘাট পথো ৰাইজে গছ পেলাই অৱৰোধ কৰে ৰাইজৰ এই বিক্ষোভ দেখি বিপাঙত পৰে কাৰ্বি আংলং জিলা প্ৰশাসন আৰক্ষী বিভাগ ফলত অৰুণ কাকতিৰ মৃতদেহ নিশা ৰাখিবলগীয়া হয় ডিফু মেডিকেল কলেজ হস্পিটেলৰ মৰ্গত নিশা এই ঘটনাৰ পাছত কাৰ্বি পৰিষদ আৰক্ষী প্ৰশাসনৰ সিদ্ধান্ত গুৰুত্বপূৰ্ণ ডিচিশ্যন আমি লৈছোঁ এতিয়াৰে পৰা য'ত য'ত মানুহ মৰিব যোনটো গাঁৱৰ মৰিব যোনটো গাঁৱৰ মৰিব সেই গাঁৱৰটো মানে সেই তাতে মানে সৎকাৰটো কৰা হ'ব যিহেতু ৰাইজে মানৱতাৰ যিটো দেখুৱাব লাগে সেইটো সময় উল্লেখযোগ্য যে কোভিড-19ত মৃত্যু ঘটা লোকৰ সৎকাৰৰ বাবে ভূমিৰ আগতীয়া ব্যৱস্থা কৰা নাছিল প্ৰশাসনে যাৰ ফলত কাকতিৰ মৃতদেহক লৈ বিপাঙত পৰে কাৰ্বি আংলং জিলা প্ৰশাসন ডিফুৰ পৰা দীপেন বৰা প্ৰাগ নিউজ